নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব পাছত এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী কিয়নো আপোনালোক সাৱধান হোৱাটো নিশ্চিত কিয়নো আপোনালোকৰ পৰিয়ালবৰ্গৰ গুৱাহাটীৰ পৰা কোনোবা আহিলে এতিয়া আপুনি সাৱধান হওক কিয়নো জিলাই জিলাই ক'ভিড প্ৰদূষণ সন্দৰ্ভত সতৰ্কতা অৱলম্বন কৰিছে গুৱাহাটীৰ পৰা যোৱা সকলো বাছ যাতীয় নুঙলীগড়ত এণ্টিজেন টেষ্ট কৰাটো ইতিমধ্যে বাধ্যতামূলক কৰিছে আৰু তাৰ লগতে কৈছে জিলাই ক'ভিড সন্দৰ্ভত সতৰ্কতা গুৱাহাটীৰ পৰা যোৱা সকলো বাছ যাত্ৰীয়ে নুমলীগড়ত এণ্টিজেন টেষ্ট কৰাটো বাধ্যতামূলক গুৱাহাটীৰ পৰা গোলাঘাটলৈ অহা সকলো বাহন যাত্ৰী চালক কৰ্মচাৰী কালিৰ পৰা নুলীগড়ত ক'ভিড পৰীক্ষা কৰাটো ইতিমধ্যে বাধ্যতামূলক কৰিছে মাস্ক পৰিধান নকৰা লোকৰ বিৰুদ্ধে গোলাঘাট নগৰ বিভিন্ন প্ৰৱেশ পথত বিয়া হ'ব জৰিমনা কিন্তু ইয়াত কৈছে গোলাঘাট জিলাত ক'ভিড নাইণ্টিনৰ প্ৰাদুৰ্ভাৱ আৰু দূৰ কৰাৰ বাবে উদ্বেগ উদ্দেশ্য হৈ কালিৰ পৰা জিলাখনৰ গুৱাহাটীৰ পৰা অহা সকলো বাছ অন্যান্য বাহনৰ ব্যক্তিগত বাহনৰ আদি চালক কৰ্মচাৰীক ক'ভিড পৰীক্ষা কৰোৱা হ'ব আৰু নুমলীগড়ৰ গুৱাহাটীৰ পৰা অহা বাহনসমূহ ৰখাই ৰেপিড এণ্টিজেন টেষ্ট কৰোৱাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিন্তু ইয়াত কোৱা হৈছে যে আজি জিলা উপায়ুক্ত কাৰ্যালয় সভাকক্ষত অনুষ্ঠিত কভিড নাইণ্টিনৰ স্থিতি আৰু ইয়াৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে প্ৰয়োজনীয় প্ৰস্তুতি সন্দৰ্ভত ইয়াৰ কেইখন পৰ্যালোচনা বৈঠকত উপজিলা উপায়ুক্ত বিভাষ চন্দ্ৰ মোদীয়ে এই কটা বিশেষ নিৰ্দেশনা জাৰি কৰিছে চৌবিছ ঘণ্টাই গুৱাহাটীৰ পৰা অহা বাহনসমূহ লক্ষ্য বহন কৰি ক'ভিড পৰীক্ষা কৰিবলৈ কঠোৰ নিৰ্দেশ জাৰি কৰা হৈছে আৰু কাইলৈ পৰা গোলাঘাট নগৰৰ বিভিন্ন প্ৰৱেশ পথত মাস্ক পৰিধান নকৰা লোকৰ বিৰুদ্ধে এজাহাৰ টকা পৰ্যন্ত জৰিমনা বিহা হ'ব বুলিও ইতিমধ্যে এই বৈঠকত উল্লেখ কৰা হৈছে আৰু কোনো লোকে যদি মাস্ক পৰিধান নকৰে তেন্তে ভাৰতীয় দণ্ডবিধি এশ অষ্টাশী আৰু অধীনত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব মাস্ক পৰিধান নকৰা ব্যক্তিয়ে লোকৰ এহেজাৰ টকাৰ জৰিমনা দিয়াৰ পাছত এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ ভয়ংকৰ খবৰ এটা পোহৰলৈ আহিছে কিয়নো কৰোণা সংহাৰীৰ ৰূপ অনিৰ্দিষ্ট কাললৈ বন্ধ নগাঁৱৰ প্ৰাথমিক সকলো বিদ্যালয় আৰু তাৰ লগতে কৈছে কৰোণা সংক্ৰমণৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ নগাঁও জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা নতুন নিৰ্দেশনা জাৰি কৰা হৈছে আৰু নিৰ্দেশনা অনুযায়ী সকলো নিম্ন মাধ্যমিক বিদ্যালয় চৰকাৰী বেচৰকাৰী আজিৰ পৰা বন্ধ থাকিব আৰু অসমৰ স্বাস্থ্য বিভাগৰ পৰামৰ্শ অনুযায়ী জিলা উপায়ুক্ত কবিতা পদ্মানৱে এই নিৰ্দেশনা দেওবাৰে নিশা জাৰি কৰিছে আনহাতে জিলাখনৰ ক'ভিড সংক্ৰমণৰ দ্ৰুতগতিত বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আজিৰ পৰা ক'ভিড প্ৰট'কল ভংগকাৰী সকলো বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব জিলা প্ৰশাসনে কিয় কৈছে জিলাখনত বৰ্তমান কৰণাৰ আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা ৰোগীৰ সংখ্যা হৈছে এশ চৌত্ৰিছজন লোক ষোল্লজনে ইতিমধ্যে আৰোগ্য লাভ কৰিছে অৱশ্যে ক'ভিড ৰোগীৰ সংখ্যা এশতকৈ হ্ৰাস পোৱাৰ পিছতে জিলা প্ৰশাসনে বিদ্যালয়ৰ নতুন নিৰ্দেশনা জাৰি কৰাৰ সম্ভাৱনা আছে কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে আজিৰ দিনৰ এঘাৰ বজাৰ পৰাই নগাঁৱত জিলা ব্যৱসায়িক সন্থাৰ সৈতে বৈঠকত মিলিত হোৱাৰ জিলা উপায়ুক্ত কবিতা বদম ভ্ৰমণে আৰু যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ অতুল চন্দ্ৰ পাটৰ ব্যৱ আৰু ব্যৱসায়ীসকলৰ সম্পূৰ্ণ ক'ভিড প্ৰট'কল মানি ব্যৱসায়িক কাম কাজ চলাবলৈ অনুৰোধ জনোৱাৰ লগতে বিহু কমিটিসমূহকো পৰাপক্ষত জন সংগ্ৰাম হাস কৰাৰ বাবে অনুৰোধ জনাই জিলা পাতি পোৱাৰ পাছত সেই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো শিক্ষাৰ্থীৰ পৰিবাৰটো শেষ মাৰি অহা ত্ৰিছ এপ্ৰিললৈকে পিছত গুৱাহাটী বিশ্ববিদ্যালয় সকলো পৰীক্ষা পৰিবাৰৰ পিছতেই সিদ্ধান্ত গ্ৰহণ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কিয়নো যোৱাকালি সকলো ছাত্ৰ ছাত্ৰীয়ে মিলিত হৈ এখন বৃহৎ প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু তাৰ পাছতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই পৰীক্ষা পিছুৱাই দিবলৈ ইতিমধ্যে বাধ্য হৈছে বিশ্ববিদ্যালয়ৰ সকলো পৰীক্ষা ইতিনি স্থানকোতৰ প্ৰথমখন তাৰিখৰ পৰীক্ষা ইতিমধ্যে পিছুৱাই দিয়া হৈছে আৰু ত্ৰিছ এপ্ৰিলৰ পৰা অনুষ্ঠিত হোৱা প্ৰথম সন্য়াসিকৰ পৰীক্ষা আৰু পূৰ্বে ঊনৈছ এপ্ৰিলৰ পৰা আৰম্ভ হোৱা কথা আছিল এই পৰীক্ষা কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱৰ্তনৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বিশ্ববিদ্যালয় আজি পুৱাৰ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এখন হাই ভল্টেজ বৈঠক অনুষ্ঠিত হৈছিল আৰু তাৰ পিছতেই অসমত কি কি দিশত নিষেধাজ্ঞা জাৰি কৰিব আজিৰ দিনটোৰ হ'ব অতি গুৰুত্বপূৰ্ণ কাৰণ কিয়নো জানিলে তাৰ লগতে কৈছে ৰাজ্যত উদ্বেগজনকভাৱে বাঢ়িছে কৰণাত আক্ৰান্ত লোকৰ সংখ্যা শেহতীয়াকৈ পৰিস্থিতি শেহতীয়াকৈ মোকাবিলা কৰিবলৈ সোমবাৰে ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অসম আৰক্ষী সঞ্চালক প্ৰধান মুখ্য সচিবৰ লগতে ৰাজ্য চৰকাৰে প্ৰায় সকলো শীৰ্ষৰ বিষয়ে ব্ৰহ্মপুত্ৰ গেষ্ট হাউচত এখন জৰুৰী বৈঠক মিলিত হৈছে কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আজিৰ দিনটোৰ ইফালে আজিৰ দিনটোৰ অসম অসমবাসীৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন কাৰণ আজিৰ দিনটোতেই সংবাদমেল সম্বোধন কৰি মুখ্য সচিব আৰক্ষী সঞ্চালক প্ৰধানে সিহঁতক সেই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ কেতবোৰ নীতি নিৰ্দেশনা ঘোষণা কৰিব আৰু এই দিনটোত আগন্তুক উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু মেট্ৰিক পৰীক্ষা হ'বনে নহয় সেয়াও আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে বৈঠকৰ শেষত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে লকডাউন নহ'ব বুলি পোনপটীয়াকৈ উল্লেখ নকৰে লকডাউন হোৱা পৰিৱেশ যাতে নহয় সেই সকলো চিন্তা কৰিব নালাগে বুলি ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ চৰকাৰ নীতি নিৰ্দেশনা ৰাইজৰ মানি চলা চলিব লাগিব অন্যথা অসমত লকডাউন হোৱাটো নিশ্চিত বুলি প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কিন্তু অসমৰ প্ৰতিগৰাকী নাগৰিকক কৰণাৰ পৰা ৰক্ষাৰ বাবে আমাৰ প্ৰধান দায়িত্ব মাস্ক পৰিধান সামাজিক দূৰত্ব হাত চেনিটাইজাৰ কৰাৰ আহ্বান মুখ্যমুক্তি পোৱাৰ পাছতে এই মুহূৰ্তত আন ঠাইত বহুতে ডাঙৰ ভয়ংকৰ খবৰ এটা পোহৰলৈ আহিছে কিন্তু ৰঙিয়া ৰেল জংশ্যনক বহিৰাজ্যৰ পৰা অহা শতাধিক ৰে'ল যাত্ৰীৰ দেহত ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ কিন্তু ৰঙিয়া জংশ্যন বহিৰাজ্যৰ পৰা আহিছিল ৰে'ল যাত্ৰীসকল তাৰপিছতে ধৰা পৰিছে ক'ভিড নাইণ্টিন পজিটিভ সোমবাৰ বাংগালোৰৰ পৰা গুৱাহাটী বিশেষ ৰে'লত অহা পাঁচ ঘড়ী দেহত আক্ৰান্ত হৈছে ক'ভিড নিশ্চিত ইতিমধ্যে জাননী জাৰি কৰি কিন্তু অতি গুৰুত্বপূৰ্ণ এটা কথাটো হৈছে ৰঙিয়া ষ্টেচনত চৌহদত চলি থকা কভিড টেষ্টৰ সময়ত পাঁচগৰাকী যাত্ৰী দেহত কভিড নাইণ্টিন ধৰা পৰিছে ক'ভিড পৰীক্ষা কৰাৰ মূত দুশ এষষ্ঠিগৰাকী যাত্ৰীৰ ভিতৰত পাঁচগৰাকী ক'ভিড আক্ৰান্ত বুলি ইতিমধ্যে জানিব পৰা গৈছে কিন্তু এই পাঁচগৰাকীয়ে কিমান লোকক ক'ভিড বিলাইছে সেয়া এতিয়া সকলো ৰহস্য আঁৰত আছে কিন্তু ক'ভিডৰ পিছত ক'ভিড ক'ভিড নাইণ্টিনৰ আক্ৰান্ত ৰে'ল যাত্ৰী কেইবাজনক শিঙিমাৰি ক'ভিড হস্পিটেললৈ নিয়া হৈছে বাংগালত ক্ৰমৰত আটাইকেইজনকে নিজ নিজ ঘৰলৈ যোৱাৰ উদ্দেশ্যে ৰে'লত আহিছিল কিন্তু উল্লেখযোগ্য যে এই ৰে'লখনৰ বিভিন্ন ৰাজ্যত ভয়াৱহ ক'ভিড সংক্ৰান্ত আগ সংখ্যা বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে স্বাস্থ্য বিভাগীয় বিমান বন্দৰত লগতে ৰেল ষ্টেচনৰ বহিৰাজ্যৰ পৰা অহা সকলো যাত্ৰীসকলক কভিড পৰীক্ষাৰ ব্যৱস্থা কৰিছিল আৰু অনুৰূপ ধৰণে ৰঙিয়া ষ্টেচনত বহিৰাজ্যৰ পৰা যাত্ৰীসকলক কভিড টেষ্ট কৰি থকা হৈছে এনে সময়তে আজি পাঁচগৰাকী ৰে'ল যাত্ৰী দেহত ধোৱা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ তাকো এইটো হৈছে ইউ কে ভেৰিয়েণ্টৰ পাছতো এই মুহূৰ্তত আনহাতে বহুতে ডাঙৰ ভয়ংকৰ খবৰ এটা পোহৰলৈ আহিছে কিয়নো ভয়ংকৰ দুৰ্ঘটনা ৰেল আলিৰ পৰা বাগৰি গ'ল এঘাৰগৰাকী লোকৰ মৃত্যু ঘটিছে আৰু সমগ্ৰ ৰে'লখন বাগৰি পৰিছে তাৰ লগতে কৈছে অতিকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰেল আলিৰ পৰা বাগৰি গ'ল ৰে'ল যাৰ ফলত ঠাইতে প্ৰাণ হেৰুৱাইছে এঘাৰজনকৈ লোকে আনহাতে আঠানব্বৈগৰাকী লোক গুৰুত্বভাৱে আহত হৈছে আৰু এই দুৰ্ঘটনা সংঘটিত হৈছে মিচিৰ ৰাজধানী কহিৰাত আৰু দেওাৰেৱল বিভাগত সংঘটিত হৈছে এই দুৰ্ঘটনাটো দেশখনৰ আধিকাৰীক জন আৰু জনোৱা অনুসৰি ৰে'লখনৰ আঠটাকৈ ডবা ৰে'লৰ আলিৰ পৰা বাগৰি পৰে যাৰ ফলতে এইদৰে এঘাৰজনকৈ লোক মৃত্যু হৈছে আৰু প্ৰাথমিক তদন্ত বৰ্তমানলৈকে ঊনশ আঠান্নব্বৈগৰাকী লোক আহত বুলি এটি জানিব পৰা গৈছে তদন্তকালীন বিষয়াই জনাইছে যে আহতৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু বৃদ্ধি উদ্ধাৰ হোৱা সকলো ভিতৰত কমেও পোন্ধৰজন ব্যৱস্থা অৱস্থা অতি সংকট হোৱাৰ পাছত এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা ভাল খবৰ মুকলি হৈ আহিছে কিয়নো আজিৰ দিনটোৰ সূৰ্ব নসজ মাত্ৰ পাঁচ হাজাৰ টকা বিনিয়োগ কৰি আপুনি লাভ কৰি হ'ব পাৰিব সম্পূৰ্ণ প্লেনৰ বিষয়ে আপুনি সবিশেষ জানি লওক কিয়নো যদি আপুনি কৰোণাৰ সময়ছোৱাত মিউচুৱেল ফাণ্ডত ধন বিনিয়োগ কৰাৰ পৰিকল্পনা কৰি আছে তেনেহ'লে আপোনাৰ বাবে এটা ভাল খবৰ আছে আজিৰ পৰা আপুনি মাত্ৰ পাঁচ হাজাৰ টকা বিনিয়োগ কৰি বৃহৎ লাভ কৰিব পাৰিব অধ্যয়নৰ অৰ্জন আৰু আপোনাক জনাই দিওঁ যে ফাণ্ড হাউচ আৰু মিৰৰ এচিড আৰু ভাৰতৰ প্ৰথমবাৰতে দুটা পেচি এন ৱাই এছ চি আৰু এফ এ এন জি লঞ্চ কৰিছে আৰু এই দুটা ফাণ্ড ঊনৈছ এপ্ৰিল দুহেজাৰ একৈছৰ অ'পেন কৰা হৈছে আৰু এই কোম্পানীৰ লছ কেম্প আৰু ফাণ্ডে পৰিৱৰ্তী এবছৰ বিধি কৰি সাতাৱন্ন দশমিক এক শতাংশ ৰিটাৰ্ণ প্ৰদান কৰিব কিয়নো ইয়াৰ বিষয়ে বিতংভাৱে কোৱা হৈছে যে ইয়াত কোম্পানীৰ প্ৰথম প্ৰডাক্ট মিৰে আৰু এন ৱাই চি ই ফেং আৰু ই টি এফ উল্লেখযোগ্য যে ই এক আপেন এডেণ্ট্ৰি স্কীম হয় আৰু ই এন ৱাই চি ই ফেং আৰু ট'টেল ৰিটাৰ্ণ ইণ্ডেক্সক দৰ্শাৰে কিয়নো আনহাতে ইয়াৰ মিৰে এচিড দ্বিতীয়টো এচিডৰ দ্বিতীয়টো প্ৰডাক্ট আৰু এন ৱাই এছ চি ফাং আৰু ই টি এফ ফাউণ্ডৰ ফাউণ্ড হয় আৰু ইয়পেন এণ্ড ফাউণ্ড অফ ফাউণ্ড স্কীম যি মিউড এচিছ এন ৱে চি ফাং আৰু ই টি এফৰ বিনিয়োগ কৰে শীৰ্ষ কোম্পানীৰ ভিতৰত আছে আৰু ইয়াত কৈছে বষ্টন আৰু পৰামৰ্শদাতা গোটৰ মতে নিউয়ৰ্ক ষ্টং এক্সচেঞ্জৰ দহটা কোম্পানীৰ ভিতৰত সাতটা কোম্পানী আৰু এন ৱাই এছ চি ফাং আৰু ইণ্ডেক্স দুহেজাৰ বিছৰ চনত শীৰ্ষ পঞ্চাছটা কোম্পানীৰ স্থানত লাভ কৰিছে পজিটিৰ বিষয়ে বিশেষত্ব কি কিয়নো এতিয়া সকলোৰে প্ৰশ্ন উদয় হৈছে যে ইয়াত কৈছে এন ৱাই এছ ই ফাং আৰু ইণ্ডেক্স প্ৰযুক্তি আৰু উপভোক্তা আৱিষ্কাৰ কণ্ডক প্ৰতিনিধিত্ব কৰাৰ বাবে প্ৰস্তুত কৰা এক ইকুৱেল ৱেডিট ইণ্ডেক্স আই ইয়াত বহুতো উচ্চ বাণিজ্য বিকাশৰ ষ্টক আছে আৰু তাৰ দুই নম্বৰে কৈছে যে এন ৱাই এছ চি ফাং ইণ্ডেক্স ভাৰতীয় বিনিয়োগকাৰীক গ্ল'বেল ইনকিউজ আৰু লিডাৰ জেন ফেচবুক